নমস্কার, নাম গিয়াসুদ্দিন আহমেদ, ঘর গুৱাহাটী গণেশগুৰি। আজি এই ভিডিওটোৰ জৰিয়তে মই আপোনালোকৰ মাজত কিছু কথা চৰ্চা কৰিব বিচাৰিছোঁ। আপোনালোকে জানে মই আমেৰিকাৰ এটা প্ৰভাৱশালী কোম্পানী ফৰেভাৰ লিভিং প্ৰডাক্ট ইণ্টাৰনেশ্যনেলত 10 বছৰ ধৰি জড়িত আছোঁ, আৰু এই 10টা বছৰতে আপোনালোকে মোৰ ভিডিঅ'ৰ মাধ্যমত আপোনালোকে দেখিবলৈ পাইছে ফেচবুকৰ জৰিয়তে মই ইণ্টাৰনেশ্যনেল টুৰ, নেশ্যনেল টুৰ, কেইবাখনো গাড়ী, 20 টকা ইনকাম, চেয়াৰমেনছ বোনাছ, এইবিলাকৰ উপৰিও মই নিজৰ পৰিয়ালক খুব সুন্দৰভাৱে ভৰণ পোষণ দিব পাৰিছোঁ, ল'ৰা ছোৱালীক সুন্দৰভাৱে মই পঢ়াই আছোঁ, আৰু মোৰ লগত মই বিভিন্নজন ব্যক্তিক লগত ৰাখি তেওঁলোককো মই হেল্প কৰিব পাৰিছোঁ। যেনে আজিৰ ডেটত মোৰ লগত কাম কৰা ব্যক্তি নেহৰাগত 1000তকৈ বেছি আছে, যাৰ ইনকাম 500ৰ পৰা মান্থলি 3 লাখলৈকে, 25,000ৰ এটা টীম হৈছে। ইমানখিনি যে বস্তু হৈছে আপোনালোকে নিশ্চয় গম পাইছে, কিন্তু এই কথাখিনিত আপোনালোকৰ বিশ্বাস হোৱা নাই মই জানো, কিয়নো এনেকৈ প্ৰত্যেকজন লিডাৰেই কৰে। মনত ৰাখিব, কাৰণ সদায় আপুনি এইটো কথা নাভাবিব, কাৰণ প্ৰত্যেকজন ব্যক্তিয়ে জানে সত্যতা যদি এই পৃথিৱীত নাথাকে পৃথিৱী ধ্বংস হৈ যায়। হয়তো লাখত এটা হ'ব পাৰে মই মানুহ, 1000ত এটা হ'ব পাৰে মই মানুহ, 1 কৰোৰত এটা হ'ব পাৰে মই মানুহ, কিন্তু সত্য সদায় নিষ্ঠুৰ, দেৰিকৈ প্ৰতিফলিত হয়। মোৰ সত্যতা আপোনালোকে নিশ্চয় ফেচবুকৰ জৰিয়তে কিমান অনুধাৱন কৰিব পাৰিছে মই নাজানো, কিন্তু মই এতিয়া এটা ডিচিশ্যন লৈছোঁ। মই বহুত ব্যক্তিক মই মাতিছোঁ যে মোৰ ঘৰত আহক, অফিচত আহক, প্ৰজেক্টটো চাওক, তাৰপিছত আপুনি সিদ্ধান্ত লওক। কিয়নো আপুনিও জানে আফটাৰ ক'ভিড বহুত ব্যক্তিৰ চাকৰি গৈছে, বহুত ব্যক্তিৰ দিহাৰা হৈছে, শিক্ষা দীক্ষা লৈ কি কৰিব কি নকৰিব, সুতৰ ধাৰ বাঢ়ি গৈছে, ই আমাৰ টেনচন হৈছে বহুতৰ, হৈছেনে নাই আপোনালোকেও জানে, ই আমাৰ বহুতৰ গাড়ী টানিছে, সুতৰ পইচা দিব নোৱাৰা হৈছে, ল'ৰা ছোৱালীৰ স্কুল কলেজৰ ফিজ দিব নোৱাৰা হৈছে, বেমাৰ আজাৰতো আছেই, প্ৰাকৃতিক দুৰ্যোগটো আছেই। এতিয়া আমি যদি অকণমান চিন্তা কৰি চাওঁ, খোৱা লোৱাত মানুহৰ অসুবিধা হৈছে, যে ৰোজগাৰ নাই কি কৰিব। কিন্তু মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, যদি আপুনি এই সকলো সমস্যাৰ পৰা সমাধান বিচাৰে, মই জৰিয়া হ'ব পাৰোঁ, মই সমাধান দিব নোৱাৰোঁ, সমাধানটো ভগৱানে দিব, আল্লাহে দিব, গতিকে মই এটা সুন্দৰ জৰিয়া হ'ব পাৰোঁ। কাৰণ আপুনি জানে স্বৰ্গত যাব লাগিলেও আপুনি কি কৰিব লাগিব, মৰিব আপুনি লাগিব, এইটো নহয় কোনো কাকো এই পৃথিৱীত ধনী কৰিব নোৱাৰে, আপুনি নিজে হ'ব লাগিব, কিন্তু ৰাস্তা দেখুৱাব পাৰে। মই এই প্ৰজেক্টটোৰ জৰিয়তে আপোনালোকক এই যে সমস্যা হৈ আছে, সমস্যাৰ কিবা যদি আকৌ সমাধান দিব পাৰোঁ মোৰ সাৰ্থক হ'ব। এতিয়া আপোনালোকৰ মনত ধাৰণা হৈছে কিবা প্ৰজেক্ট, হয়তো আপোনালোকৰ মনত কিবা কিবি ইনফৰ্মেশ্যন সোমাইছে, গতিকে ইনফৰ্মেশ্যন যিয়েই নহওক আপুনি মোৰ লগত কথা বতৰা পাতি নলেজ এটা লওক। মই 3টা বস্তুৰ ওপৰত আপোনালোকৰ মাজত হাইলাইট কৰিম। এটা হৈছে ফিছ ফাৰ্মিং, কাৰণ মাছৰ উৎপাদন আজি বহুত বেছি হৈছে, মাছৰ উৎপাদন কৰি আজি আমাৰ বহুত ব্যক্তি, নিবনুৱা ব্যক্তিয়ে আজি কাম পাইছে, কাৰণ চৰকাৰী চাকৰিত ৰখি থাকিলে বন্ধুসকল আমাৰ পেট নভৰে নহয় জানো। এতিয়া আপুনি ৰাসায়নিক সাৰৰ জৰিয়তে মাটি নষ্ট হৈ গৈছে, আপোনালোকে দেখিবলৈ পাইছে ৰাসায়নিক সাৰ দি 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 এতিয়া পথাৰত খেতি নোহোৱা হৈছে, যদিও খেতি হৈছে মানুহ বেমাৰী হৈছে, এতিয়া আপুনি কি কৰিব। গতিকে মই খেতিয়ক ৰাইজৰ ক্ষেত্ৰত এটা বিশেষ ধৰণৰ পদক্ষেপ লৈছোঁ গোটেই অসমবাসীৰ কাৰণে। ৰাসায়নিক সাৰটো আপোনাৰ ব্যৱহাৰ নকৰাকৈ অৰ্গেনিক পদ্ধতিত কেনেকৈ আপুনি ফচল দুগুণ কৰিব পাৰে, কেনেকৈ আপুনি কীটনাশক ব্যৱহাৰ নকৰাকৈ কৰিব পাৰি, এই বিষয়ে মই আপোনালোকৰ লগত চৰ্চা কৰিম। খেতিয়ক ৰাইজক যথেষ্ট হেল্প কৰিব পাৰিব। লগতে আজি যিবিলাক ব্যক্তি বিভিন্ন বেমাৰ আজাৰত পৰিছে, মই ডক্টৰ নহয়, মই কোৱা যিবিলাক মই সামগ্ৰীৰ কথা ক'ম সেইটো মেডিচিনো নহয়, গতিকে আপুনি মনত ৰাখিব হিউমেন বডিটোক কেনেকৈ স্বাস্থ্যৱান কৰি ৰাখিব পাৰি নেচাৰেল ৱেত, এই বিষয়েও মই কথা পাতিম। ইয়াত এটা ভাল আৰ্নিং চ'ৰ্চ আপুনি কৰিব পাৰিব, এইটো প্ৰজেক্ট হিচাপে লৈছোঁ। যদি আপুনি আৰ্নিং চ'ৰ্চ বিচাৰে তেতিয়াহ'লে লাইফ টাইম, মই যেনেকৈ কেৰিয়াৰ পাইছোঁ আজিৰ ডেটত, মই যদি চাওঁ টোটেলি কোম্পেনীৰ প্ৰায় 4,20,00,000তকৈ বেছি মই ইনকাম কৰিছোঁ বন্ধুসকল, আপুনিও কৰিব বিচাৰে মই আপোনালোকৰ লগত আছোঁ। দুনিয়াই আপোনাক জিতিব নিদিব, মই আপোনাক হাৰিব নিদিওঁ, যদি আল্লাহ মোক ভালে ৰাখে আপোনালোক মোৰ লগত আহক, আপোনালোকে এইটো
হেত বারৰ কাৰণে একবাৰ সব হয়তো জীৱনত ভাগৰি গৈছে মোৰ জীৱনত নহব আকৌ এবাৰ সব মই আপোনাক কথা দিছো মোৰ জীৱনটো তেনেকুৱা আছিল যদি আপুনি এবাৰ লগ কৰে তেতিয়াহলে হয়তো আপোনাৰ জীৱনত বহুত সমস্যা আছে মোৰ লগত সমাধান আছে দুয়োটাই মিলি কিবা হয়তো জীৱনত সমাধান পাব পাৰোঁ আমি এই উদ্দেশ্যে মই ভিডিঅ'টো বনাইছো গতিকে এইটো অপৰচুনিটি বাৰ বাৰ নাহে সেয়েহে মই আপোনালোকক আজিলৈ এৰিছো থেংক ইউ চ' মাছ হেপ এ গ্ৰেট ডে